ভূতল ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী। অসম বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে। তিনিটাকৈ পৰ্যায়ত অনুষ্ঠিত হ'ব অসম বিধানসভা নিৰ্বাচন। 27 মাৰ্চত অসমত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, 1 এপ্ৰিলত অসমত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ, 6 এপ্ৰিলত অসমত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, 2 মে'ত অসমত অনুষ্ঠিত হ'ব ভোটগণনা। প্ৰথম পৰ্যায়ত 47টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আৰু দ্বিতীয় পৰ্যায়ত 39টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ, তৃতীয় পৰ্যায়ত 40টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। 2 মাৰ্চত জাৰি হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী অধিসূচনা। প্ৰথম পৰ্যায়ৰ মনোনয়নৰ শেষ দিন হৈছে 9 মাৰ্চ। প্ৰথম পৰ্যায়ৰ মনোনয়ন প্ৰত্যাহাৰৰ শেষ দিন হৈছে 12 মাৰ্চ। 12 মাৰ্চত জাৰি হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী অধিসূচনা। দ্বিতীয় পৰ্যায়ৰ মনোনয়নৰ অন্তিমটো দিন হৈছে 9 মাৰ্চ। দ্বিতীয় পৰ্যায়ৰ মনোনয়ন প্ৰত্যাহাৰৰ শেষ দিন হৈছে 12 মাৰ্চ। 5 মাৰ্চত জাৰি হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী অধিসূচনা। তৃতীয় পৰ্যায়ৰ মনোনয়নৰ শেষ দিন হৈছে 19 মাৰ্চ। তৃতীয় পৰ্যায়ৰ মনোনয়ন প্ৰত্যাহাৰৰ শেষ দিন হৈছে 22 মাৰ্চ। আৰু প্ৰথম পৰ্যায়ত 47টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। সমষ্টিকেইটা হৈছে ঢেকিয়াজুলি, বৰচলা, তেজপুৰ, ৰঙাপাৰা, চতিয়া, বিশ্বনাথ, বিহালী, গহপুৰ, বিহপুৰীয়া, ধিং, বটলডবা, ৰূপহীহাট, চামগুৰি, কলিয়াবৰ, বোকাখাট, সৰুপথাৰ, গোলাঘাট, খুমটাই, দেৰগাঁও, যোৰহাট, তিয়ক, তিতাবৰ, মৰিয়নী, আমগুৰি, থাওৰা, শিৱসাগৰ, নাজিৰা, মাহমৰা, সোণাৰী, মৰাণ, ডিব্ৰুগড়, লাহোৱাল, দুলীয়াজান, টিংখাং, নাহৰকটীয়া, তিনিচুকীয়া, ডিগবৈ, মাৰ্ঘেৰিটা, মাজুলী, নাওবৈচা, লখিমপুৰ, ঢকুৱাখানা, ধেমাজি, জোনাই, চাবুৱা, ডুমডুমা আৰু শদিয়া। দ্বিতীয় পৰ্যায়ৰ 39টা সমষ্টিত হৈছে ৰাতাবাৰী, পাথাৰকান্দি, উত্তৰ কৰিমগঞ্জ, দক্ষিণ কৰিমগঞ্জ, বদৰপুৰ, হাইলাকান্দি, কাটলিচেৰা, আলগাপুৰ, শিলচৰ, সোণাই, ঢলাই, উদাৰবন্দ, লক্ষীপুৰ, বৰখলা, কাটিগড়া, হাফলং, বোকাজান, হাওৰাঘাট, ডিফু, বৈঠালাংচু, কমলপুৰ, ৰঙিয়া, নলবাৰী, পানেৰী, ওদালগুৰি, মাজবাট, কলাইগাঁও, চিপাঝাৰ, মঙলদৈ, দলগাঁও, জাগীৰোড, মৰিগাঁও, লাহৰীঘাট, ৰহা, নগাঁও, বৰহমপুৰ, যমুনামুখ, হোজাই আৰু লামডিং। তৃতীয় পৰ্যায়ত 40টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। সমষ্টিকেইটা হৈছে মানকাছৰ, দক্ষিণ শালমৰা, ধুবুৰী, গৌৰীপুৰ, গোলকগঞ্জ, বিলাচীপাৰা পশ্চিম, বিলাচীপাৰা পূব, গোৱালপাৰা পূব, গোৱালপাৰা পশ্চিম, জলেশ্বৰ, গোসাইগাঁও, কোকৰাঝাৰ পশ্চিম, কোকৰাঝাৰ পূব, চিডলি, বিজনী, হৰভোগ, ভৱানীপুৰ, তামোলপুৰ, বৰমা, চাপাগুৰি, বঙাইগাঁও, উত্তৰ অভয়াপুৰী, দক্ষিণ অভয়াপুৰী, পাটাচাৰকুচি, বৰপেটা, জনিয়া, বাঘবৰ, সৰুক্ষেত্ৰী, চেঙা, ধৰ্মপুৰ, দুধনৈ, বকো, ছয়গাঁও, পলাশবাৰী, হাজো, বৰক্ষেত্ৰী, জালুকবাৰী, দিছপুৰ, পূব গুৱাহাটী, পশ্চিম গুৱাহাটী আদি। আৰু নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পিছতেই ৰাজ্যিক বিজেপিয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আয়োগে ইতিমধ্যে নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিছে। ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতি সম্পূৰ্ণৰূপে সাজু আছোঁ নিৰ্বাচনৰ কাৰণে। যদি 7 দিন পিছতো যদি নিৰ্বাচন হয় তথাপি ভাৰতীয় জনতা পাৰ্টী সাজু। ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে 4 লাখ পৃষ্ঠা প্ৰমুখ নিযুক্তি দি প্ৰতিটো বিধানসভা সমষ্টিত একোখনকৈ পৃষ্ঠা প্ৰমুখ সন্মিলন কৰাৰ উপৰিও যোৱা 23 তাৰিখৰ পৰা অহা 1 তাৰিখলৈ আমাৰ 4 লাখ পৃষ্ঠাপ্ৰমুখে মানুহৰ ঘৰে ঘৰে গৈ পেলাই আশীৰ্বাদ বিচাৰিব আৰু সেই সময়ত হাতত এখন চৰকাৰৰ খতিয়ান, অসম চৰকাৰৰ সফলতাৰ খতিয়ান আমি ৰাইজৰ হাতত তুলি দিছোঁ আৰু 67 লাখ পৰিয়ালকে এনেকুৱা খতিয়ান তুলি দিম। ৰাইজে সেইখন পঢ়ি আগন্তুক দিনত মই ভাবোঁ নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিব, মিত্ৰদলক আশীৰ্বাদ দিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আগন্তুক দিনত চৰকাৰ নিশ্চিতভাৱে হ'ব। আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। দেখিয়ে এই যে ইলেকশ্যন কমিশন যে চুনাও তাৰিখ ডিক্লেয়াৰ কিয়া হয়, ঘোষিত কিয়া হয়, হম কংগ্ৰেছ পাৰ্টি ইছক ৱেলকাম কৰতা হয় আসাম মে আৰু হামাৰা সাৰে কাৰ্যকৰ্তা ইয়ে চুনাও তাৰিখ কে লিয়ে ইন্তজাৰ কৰ ৰহা হয়। আভি জৈছে তাৰিখ ডিক্লেয়াৰ হো গিয়া হম লোক তো মৈদান মে আভি হাই, আভি হম লোক পুৰা তৈয়াৰ হয় বিজেপি কো ইছ টাইম আসাম সে ইসকো বিজেপি কো আসাম সে হম লোক ইয়ে আউট করনে কে লিয়ে বিজেপি কো আসাম সে হটানে কে লিয়ে হামারা পুরা কংগ্রেস কার্যকর্তা তৈয়ার হয়। তো ইসিলিয়ে হম লোক ইয়ে জো ডেট তারিখ ঘোষণা কিয়া হয়, হম ইসকো ওয়েলকাম কিয়া হয়।
আৰু ইফালে পশ্চিমবংগত আঠটাকৈ পৰ্যায়ত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। নিৰ্বাচন আয়োগৰ ঘোষণাৰ পিছতেই অসন্তুষ্টি প্ৰকাশ কৰিছে বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। 294টা বিধানসভা সমষ্টিত কিয় আঠটা পৰ্যায়ত নিৰ্বাচন পাতিব লাগে বুলি প্ৰশ্ন মমতা বেনাৰ্জীৰ। ইলেকশন কমিশনকে মান্যতা দিয়ে তারা যেভাবে অ্যানাউন্স করেছেন আমরা সেভাবেই করব, কিন্তু কোথাও কোথাও একটা কোশ্চেন এসে যাচ্ছে, বিহারে 240টা সিট তিনটে ফেজে ইলেকশন হয়েছে, আসামে তিনটে ফেজে ইলেকশন হচ্ছে, তামিলনাড়ুতে সম্ভবত 240-এর মতো সিট, 34 তাতে সেখানে ওয়ান ডে ইলেকশন, কেরালায় সিপিএম গভর্নমেন্ট আছে ওয়ান ডে ইলেকশন, বাংলায় 294টা সিট, আটটা ফেজে ইলেকশন কেন, কাকে সুবিধে করে দেওয়ার জন্য, একটু তো রেশনাল থাকবে ইলেকশন কমিশন। উই ওয়ান্ট ইলেকশন কমিশন উই হ্যাভ এ হায়েস্ট রিগার্ড নাও, লাইক ইলেকশন কমিশন দ্য ইম্পর্টেন্ট বডি, ইফ দে ডোন্ট গিভ জাস্টিস টু দ্য স্টেট অ্যান্ড দ্য পিপল, then where the people will go? Now, whatever I came to know from BJP party sources, whatever BJP have decided, as per BJP requisition, even I am really sorry to say that they cannot trust even West Bengal, the district also. I am really sorry. My question would be to election commission. I welcome your decision, but tell me why half of the district election every day? Why don't they do it? There must be some continuous the election so that from post-mobilization to election machinery, everything can do it together. শুনিছো এই মুহূৰ্তৰ পৰৱৰ্তী অংশলৈ। ন মাৰ্চৰ পূৰ্বে কংগ্ৰেছে ঘোষণা কৰিব প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা। ভূপেশ বাঘে জিতেন্দ্ৰ সিঙে সাজু কৰিছে প্ৰাৰ্থী তালিকা। দিল্লীৰ পৰা নহয় অসমৰ পৰা কংগ্ৰেছে এইবাৰ প্ৰাৰ্থী প্ৰদান কৰিব দলীয় টিকট ঘোষণা কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। কোনো কাৰোবাৰ দিল্লীৰ পৰা নহয়, সব টিকেট ছিলেকশ্যন মিটিং এভৰিথিং গুৱাহাটীৰ পৰা। আমাৰ সেইকাৰণে জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিং ডাঙৰীয়া অলৰেডি 4জন ছেক্ৰেটাৰীটো ইয়াত আছেই, আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়া 2 তাৰিখে আহি তেওঁ ইয়াতে থাকিয়ে যাব, গোটেইবিলাক কাম সম্পূৰ্ণ কৰিহে তেওঁ যাব। গতিকে আমি সেইকাৰণে আমাৰ কমপ্লিটলি আমি ৰেডি। প্ৰাৰ্থীৰ তালিকাটো ফাৰ্ষ্ট ফেজৰ ফেজ বাই ফেজেই হ'ব। ফাৰ্ষ্ট ফেজৰ যিহেতু 9 তাৰিখ লাষ্ট ডেট, গতিকে তাৰ আগতে আমি উলিয়াম আৰু। কংগ্ৰেছ মহাজোঁটক শক্তিশালী কৰিবলৈ অসম ভ্ৰমণলৈ আহিছে আৰ জে ডি নেতা তেজস্বী যাদৱ। ইতিমধ্যে এ পি চি চিৰ সভাপতি ৰিপুণ বৰা, সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু এ আই ডি এফৰ নেতৃত্বত সাক্ষাৎ কৰিছে তেজস্বী যাদৱে। ইউ পি এৰ অংশীদাৰ দল আৰ জে ডিৰ নেতা তেজস্বী যাদৱৰ ভ্ৰমণে মহাজোঁটৰ মাজত আশাৰ সঞ্চাৰ কৰিছে। পৰাজিত হলেও বিহাৰৰ নিৰ্বাচনত চমকপ্ৰদৰ নেতৃত্ব দিয়া তেজস্বী যাদৱে মহাজোঁটৰ মাজত চলি থকা খাম খেয়ালি দূৰ কৰাত কিমান দূৰ সহায়ক হ'ব সেয়া হ'ব লক্ষণীয়। একে সময়তে মহাজোঁটৰ পৰা আঁতৰি থকা অসম জাতীয় পৰিষদক মহাজোঁটত চামিল হ'বলৈ চেষ্টা চলাব তেজস্বী যাদৱে। এই উদ্দেশ্যে আজি লুইণজ্যোতি গগৈকো সাক্ষাৎ কৰিব তেজস্বী যাদৱে। গুৱাহাটীলৈ আহি মা কামাখ্যাৰ আশীষ ল'ব তেজস্বী যাদৱে। আজি পুৱা 10 বজাত তেওঁ মা কামাখ্যাৰ আশীষ ল'ব। তাৰপিছতে অসম জাতীয় পৰিষদৰ সভাপতি লুইণজ্যোতি গগৈকো সাক্ষাৎ কৰি মহামিত্ৰজোঁটলৈও তেওঁক আমন্ত্ৰণ জনোৱাৰ সম্ভাৱনা আছে। এতিয়া আমি আমাকো খবৰ দিলে আমি আজি আলোচনা কৰিছোঁ। তেওঁ গোটেই বস্তুটো একচুৱেলি ষ্টাডি কৰিবলৈও আহিছে, মানে অসমত গোটেই বস্তুটো, মানে আগন্তুক নিৰ্বাচন সম্পৰ্কত বিজেপিক কেনেকৈ পৰাভূত কৰিব পাৰি এই বিষয়টো ষ্টাডি কৰিবলৈ আহিছে। আৰু সেই বিষয়ে তেওঁ যিমানখিনি পাৰে, তেওঁ নিজৰ পিনৰ পৰা আৰ জে ডি দল হিচাপে যিখিনি পাৰে সেইখিনি সহায় কৰিব, কেনেকৈ বিজেপিক আমি অসমত প্ৰতিহত কৰিব পাৰোঁ। কংগ্ৰেছ এ আই ডি এফৰ মহাজোঁটৰ যিকেইখন আসন বৰ্তমান আছে সেইকেইখন আসন ৰাখিব পৰাটোহে ডাঙৰ কথা। মহাজোঁটত থকা দলসমূহৰ ভিতৰত কংগ্ৰেছ আৰু ইউ ডি এফেহে কিছু আসন দখল কৰিছে। মহাজোঁটে 25ৰ পৰা 35খনকৈ আসনতে সীমিত থাকিব। 25খন আসন মহাজোঁটে পালেও বিজেপিৰ 100+ আসন থাকিব বুলি দাবী ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতাৰ। শুকুৰবাৰে বিয়লি বাইহাটা চাৰিআলিৰ
এই মন্তব্য কৰিছে সাংসদগৰাকীয়ে। কৰোৰাত নবীন বৰদলৈ স্মৃতি পুথিভঁৰালৰ পুনৰ নিৰ্মাণৰ কামৰ শুভাৰম্ভণি কৰি এই মন্তব্য তেওঁ আগবঢ়ায়। সাংসদগৰাকীয়ে সাংসদ পুঁজিৰ পৰা পুথিভঁৰালৰ পুনৰ নিৰ্মাণৰ বাবে 5,00,000 টকাৰো অনুদানো আগবঢ়ায়। এতিয়া বৰ্তমান আসন যিখিনি তেখেতসকলৰ আছে, যদি সেইখিনিও তেখেতসকলে ৰাখিব পাৰে, সেইটোৱে বৰ ডাঙৰ কথা হ'ব। কংগ্ৰেছ আৰু UDF তেখেতসকলে কিছু আসন দখল কৰি আছে, কিন্তু বৰ্তমানৰ যি দেখা যায় যে তেখেতসকলৰ যি আসন, সেই আসন তেখেতসকলৰ মাজতে ভগা বটোৱাৰা হ'ব। হয়তো কংগ্ৰেছে কিছু কম পাব, UDF 2-4খন আসন বেছি পাব পাৰে, কিন্তু তেখেতসকলৰ শাসন সীমিত প্ৰায় 30-35খন আসনৰ ভিতৰতে তেখেতসকলৰ আসন সীমিত থাকিব। 126খন আসন হ'লে আমি 30খনলৈ কোৱা নাই, আমি কৈছোঁ 25-30খন কৈছোঁ, কিন্তু আমি তেখেতসকলক 25ৰ তলত সীমিত ৰাখিবৰ কাৰণে আমি চেষ্টা কৰিম। দ্বিতীয় পৰ্যায়ত অৰ্থাৎ 1 এপ্ৰিলত দৰং জিলাৰ 4টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। মঙ্গলদৈ, চিপাঝাৰ, দলগাঁও আৰু চিপাঝাৰত সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ ব্যস্ত জিলা প্ৰদৰ্শন। নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে ৰাজ্যত আৰম্ভ হ'ল নিৰ্বাচনী আচৰণ বিধি। নিৰ্বাচন আয়োগৰ নীতি নিৰ্দেশনা যাতে আখৰা আখৰা পালন কৰা হয় তাৰ বাবে সকলো ৰাজনৈতিক দলক আহ্বান জনাইছে জিলা উপায়ুক্ত দিলীপ কুমাৰ বৰাই। শান্তি শৃংখলা বজাই ৰখাৰ স্বাৰ্থত দৰং জিলাত জাৰি কৰা হৈছে 144 ধাৰা। আমাৰ দৰং জিলাৰ যি 4টা সমষ্টি আছে, 65 কলাইগাঁও, 66 চিপাঝাৰ আৰু 67 মঙলদৈ আৰু 68 দলগাঁও LSEৰ দ্বিতীয় পৰ্যায়ত নিৰ্বাচন হ'ব। আৰু তাৰ আমাৰ ডেট অফ ইছ্যু অফ দ্য নটিফিকেশ্যন হ'ব 5 তাৰিখ, 5 মাৰ্চ। লাষ্ট ডেট অফ মেকিং নমিনেশ্যন 12 মাৰ্চ। ডেট অফ স্ক্ৰুটিনি অফ দ্য নমিনেশ্যন 15 মাৰ্চ। আৰু লাষ্ট ডেট অফ উইড্ৰয়েল হ'ব 17 মাৰ্চ। আৰু ডেট অফ পোল হ'ব 1/4/2021। নিৰ্বাচন আয়োগে এবাৰ বাকী ছেফ, ছিকিউৰ, ট্ৰেন্সপাৰেণ্টৰ উপৰিও এবাৰ কৈছে যে ছেফ হ'ব লাগে, যে COVID-19ৰ যিটো ভয়াৱহতা এইটোৰ লক্ষ্য ৰাখি প্ৰতিটো ষ্টেজতে ট্ৰেইনিঙেই হওক বা ভোটদানেই হওক বা ভোট গ্ৰহণ কৰিবলৈ যোৱা ব্যক্তিসকলে হওক, সকলোৱে COVID-19ৰ যিটো প্ৰট'কল আছে স্বাস্থ্য বিভাগৰ বিধিসন্মতভাৱে মানি চলিব লাগিব। ধৰ্ষণৰ গোচৰত গ্ৰেপ্তাৰ হৈছে যোৰহাটৰ প্ৰতিষ্ঠিত ব্যৱসায়ী ঘনশ্যাম টাচনিৱালক গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে। যোৰহাট আৰক্ষীয়ে ৰঙিয়াৰ পৰা গ্ৰেপ্তাৰ কৰিছে ঘনশ্যামক। যোৰহাট নগৰৰ বেৰিয়া বিল্ডিঙৰ এগৰাকী যুৱতীক বলাৎকাৰ অভিযোগ উত্থাপন হৈছে। যুৱতীৰ গোচৰৰ ভিত্তিতে আৰক্ষীয়ে চলাইছিল অভিযান। আৰক্ষীক ভুক্তভোগী যুৱতীগৰাকীয়ে জমা দিছে ঘনশ্যামৰ কুকৰ্মৰ ভিডিঅ'। এই ভিডিঅ' কোনে আৰু কিয় সংগ্ৰহ কৰিছিল সেই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত কৰিব বুলি জানিব পৰা গৈছে। এই ঘটনাই যোৰহাটত ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘনশ্যাম টাচনিৱালক আৰক্ষীয়ে জেৰা কৰাৰ পিছত এই সন্দৰ্ভত বহুতো বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ আছে সম্ভাৱনা। ডিব্ৰুগড়ৰ শিল্পী বিপিন চাওডাঙক নিষিদ্ধ ঘোষণা কৰিছে জিলা ছাত্ৰ সন্থাই। ডিব্ৰুগড় আচুৰ অনুষ্ঠানত বিপিন চাওডাঙক সংগীত পৰিৱেশনত নিষেধাজ্ঞা। লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে নিকৃষ্ট মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। দুলীয়াজান অধিৱেশন সন্দৰ্ভতো ভুৱা মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। বিপিন চাওডাঙক কঠোৰ সকীয়নি প্ৰদান কৰিছে ডিব্ৰুগড় আচুৱে। কাৰ পৰা আহি এজন সংগীত শিল্পীয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সদৌ অসম ছাত্ৰ সন্থাৰ সদ্যপ্ৰাক্তন সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়া, লগতে সদৌ অসম ছাত্ৰ সন্থাৰ দুলীয়াজান অধিৱেশনক লৈ কিছু বিৰূপ মন্তব্য প্ৰকাশ কৰা আমি দেখিবলৈ পাইছোঁ। আমি আগতেও দেখিছিলোঁ যিগৰাকী শিল্পী বিপিন চাওডাঙৰ কথা বৰ্তমান কৈ থকা হৈছে, তেওঁ আগতেও BJPৰ সভায় সমিতিয়ে যোৱাৰ ফটো ওলাইছিলে আৰু তাৰ পৰৱৰ্তী সময়ত এই যোৱা কেইটামান দিনৰ আগত তেওঁ BJPক তৈলমৰ্দন কৰিবলৈ গৈ, নিৰ্বাচনী প্ৰচাৰত সহায় কৰিবলৈ গৈ আজি সদৌ অসম ছাত্ৰ সন্থাৰ
গাত তেওঁলোকৰ পোচাকত সদৌখন ছাত্ৰসন্থাৰ পোচাকত কালিমা সানিবৰ বাবে তেওঁ চেষ্টা কৰিছে। এই কথাটো আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই ধিক্কাৰ প্ৰদান কৰিছোঁ। ইতিমধ্যে আমি প্ৰত্যাহ্বান জনাই কৈছোঁ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই যে তেওঁ যিখিনি মন্তব্য ৰাখিছে সদৌখন ছাত্ৰ সন্থাৰ দুলীয়াজান অধিৱেশনক লৈ, সেইখিনিক লৈ আমি ইতিমধ্যে প্ৰত্যাহ্বান জনাইছোঁ। অযোধ্যাৰ উৰুলি আৰু বিয়া নামেৰে মুখৰিত এক পৰিৱেশ, সম্পূৰ্ণ মাংগলিকতাৰ মাজেৰে উখলমাখল পৰিৱেশৰ মাজত তেজপুৰৰ কাষৰীয়া বৰপাত গাঁৱত সম্পন্ন হ'ল সমূহীয়া বিবাহ। ৰাইজক সাক্ষী কৰি বিয়াত বহিল চৈধ্যযোৰা দৰা কইনা। সামাজিকভাৱে বিবাহৰ স্বীকৃতি পাই আনন্দিত হৈ পৰিল এইসকল দৰা কইনা। সুন্দৰ পৰিৱেশ, আয়তীৰ উৰুলি আৰু বিয়া নামেৰে মুখৰিত হৈ পৰা এক পৰিৱেশ, সম্পূৰ্ণ মাংগলিকতাৰ মাজেৰে উখন এখন পৰিৱেশৰ মাজত তেজপুৰৰ কাষৰীয়া বৰপাত গাঁৱত এনেদৰে সমূহীয়া বিবাহ সম্পন্ন হয়। ৰাইজক সাক্ষী কৰি বিয়াত বহুত চৈধ্যযোৰা দৰা কইনা। সামাজিকভাৱে বিবাহৰ স্বীকৃতি পাই এতিয়া আনন্দিত হৈ পৰিৱেশক দৰা কইনা।